Mr. Kalita বুলি আমাৰ এজন পেশেন্ট আছিলে আৰু এমা তিনি মাহ আগতে ভৰ্তি হৈছিলে কিছুমান আনফৰচুনেট ইভেন্টছৰ কাৰণে তেখেত আমাৰ ইয়াতে ইমাৰজেন্সিত আহিবলগীয়া হ'ল ফ্লাইঅভাৰৰ কিছুমান বস্তু তেওঁৰ মূৰত আহি পৰিছিলে যোনটোৰ কাৰণে তেখেত বেহুচ আনকনচিয়াছ হৈ গৈছিলে আৰু তাৰপিছত ইমাৰজেঞ্চিত তেখেতক ভেণ্টিলেটৰ দিয়া হৈছিলে আই চিউত চিকিৎসা পোৱাৰ বহুত কষ্ট আছিলে চিএমচাৰ ডাঙৰীয়া গভৰ্ণমেণ্টৰ বিভিন্ন অফিচিয়েলছ ফ্লাইঅভাৰ কনষ্ট্ৰাকশ্যনছৰ বিভিন্ন বিভিন্ন অফিচিয়েলছে বহুত হেল্প কৰিলে তেখেতৰ এই চিকিৎসাৰ কাৰণে ৰোগীজনৰ অৱস্থা এতিয়াও সংকটজনক যোৱাকালি যিটো অৱস্থাত আমাৰ হস্পিটেললৈকে আহিছিলে এতিয়াও তেনেকৈয়ে আছে বেয়া হোৱা নাই আৰু আজি চিটি স্কেনখন কৰা মতে যিটো তেজ মূৰৰ ব্ৰেইনৰ জমা হৈছিলে সেইটো বাঢ়াও নাই বৰঞ্চ অকণমান ইম্প্ৰুভমেণ্টৰ ফালে দেখা গৈছে তথাপিও সংকটজনক আছে এতিয়াও একো ক'ব নোৱাৰি 72 ঘণ্টা হৈ যোৱাৰ পাছতহে কিবা এটা আমি ইংগিত গম পাম মাজত আমাক লগা নাছিলে বা আমি ভবা নাছিলোঁ যে তেখেত ইমান ভালদৰে ওলাই আজি আমি গৌৰৱেৰে ক'ব পাৰোঁ যে আমাৰ চিকিৎসাৰ দ্বাৰা এই সহায় যিখিনি আমি পালোঁ তাৰ দ্বাৰা পেচেণ্টজন বহুত ভাল অৱস্থাত আমি ঘৰলৈ পঠাব পৰা হৈছোঁ আমি ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ গভৰ্ণমেণ্টক ইনফেক্ট ফ্লাইঅভাৰ যোনসকল কনষ্ট্ৰাকশ্যনছ কৰি আছে আৰু ফেমিলি মেম্বাৰ্ছক যে আমাক ইমান ছাপৰ্ট দিব পাৰিলে আৰু এই পেচেণ্টজনক আমি ঘৰলৈ উভতিয়াই পঠাবলৈ সক্ষম তাৰ কাৰণে থেংক ইউ ভেৰি মাছ আমি আশা কৰোঁ যে স্বাগত হস্পিটেলে ছেইম ৱে' বেলেগ বেলেগ পেচেণ্টছক আই চি ইউ ট্ৰিটমেণ্ট যাক লাগে যে ক্ৰিটিকেল অৱস্থাত আমি পাওঁ সকলোকে আমি যেন ইকুৱেল ভেলেণ্টলি সহায় কৰিব পাৰোঁ আৰু চিকিৎসা দি পেলাই ঘৰত হাঁহি মুখেৰে পঠাব পাৰোঁ নমস্কাৰ